ইউটিউব চেনেল বন্ধুসকল অসমৰ স্বাস্থ্য বিভাগৰ ফালৰ পৰা যি সাধাৰণতে গেট থ্ৰী ভেকেন্সিৰ আটাইতকৈ পৰীক্ষাটো অনুষ্ঠিত হৈ গৈছে ঊনত্ৰিছ মে তাৰিখে গেট থ্ৰী পৰীক্ষাটো অনুষ্ঠিত হৈ গৈছে কিন্তু গেট ফ'ৰ পৰীক্ষাটো এতিয়ালৈকে অনুষ্ঠিত হোৱা নাই বন্ধুসকল গেট ফ'ৰ পৰীক্ষাটো কেতিয়া অনুষ্ঠিত হ'ব গেট ফ'ৰ পৰীক্ষাটো আকৌ পোষ্টপোন হ'ল বন্ধুসকল তিনি জুলাই তাৰিখে পৰীক্ষা অনুষ্ঠিত হ'বলৈ কথা আছে তিনি জুলাই তাৰিখে পৰীক্ষা অনুষ্ঠিত হ'ব নাই তিনি জুলাই তাৰিখে বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে কৈছোঁ তিনি জুলাই তাৰিখে পৰীক্ষাটো অনুষ্ঠিত কেতিয়াও নহয় বন্ধুসকল আজিকালিৰ ভিতৰত আনন্দ ন'টিছখন প্ৰকাশ পাব আজি হৈছে বন্ধুসকল আঢ়ৈশ আনন্দ জুন তাৰিখ আজিকালিৰ ভিতৰত গেট থ্ৰী গেট ফ'ৰৰ বাবে ন'টিছ প্ৰকাশ পাব কোনো ধৰণৰ চিন্তা কৰিবলৈ কথা নাই স্বাস্থ্য বিভাগৰ ফালৰ পৰা যি তিনি হাজাৰ নশ পঁচল্লিছটা ভেকেঞ্চি মুকলি কৰি দিছিলে স্বাস্থ্য বিভাগৰ ফালৰ পৰা সেইটোৰ লগত আকৌ যোগ কৰি দিয়া হৈছিল বন্ধুসকল ধুবুৰী মেডিকেল কলেজৰ ফালৰ পৰা যি ভেকেঞ্চি মুকলি কৰি দিয়া হৈছিলে সকলোবোৰ যোগ কৰি দিয়াইছিল যোগ কৰি দিয়াৰ পিছত বন্ধুসকল মোটামুটি চাৰি হাজাৰ তিনিশ ভেকেঞ্চি হৈছে চাৰি হাজাৰ তিনিশ ভেকেঞ্চিৰ পৰীক্ষাটো গেট থ্ৰী গেট ফ'ৰ নন টেকনিকেল তিনিটা ভাগত ভাগ কৰা হৈছে তিনিটা ভাগত ভেকেঞ্চি আছে তিনিটা ভাগত ভেকেঞ্চি বন্ধুসকল ইতিমধ্যে গেট থ্রি ভ্যাকেন্সি টেকনিক্যাল পরীক্ষাটা অনুষ্ঠিত হয়ে গেছে উনত্রিশ মে তারিখে টেকনিক্যাল পরীক্ষাও হয়ে গেছে কিন্তু গেট ফোর পরীক্ষাটা এতালকে কেউ অনুষ্ঠিত হওয়া নাই বন্ধুকাল গেট ফোর পরীক্ষাটো কে অনুষ্ঠিত হবেন সকলে জানি বিচার সকলে আপনাদের চিন্তাত আছে বা কেতিয়া অনুষ্ঠিত হব সকালে আপনাদের কমেন্ট করে আছে সকলে কেউ সাধারণ গেট থ্রি পরীক্ষাটা সাধারণ তিন জুলাই তারিখে পরীক্ষা অনুষ্ঠিত হল নাই বন্ধুকাল আর চার দিন সময় আছে বন্ধুকাল তিনি চারিদিন সময় আছে এলাকা কোনো ধরনের নোটিস আনায় আক কার্ড ডাউনলোড না

সাবস্ক্রাইব করে দেওয়ার পশেতন অল করে দিব আর সকল বন্ধু বান্ধবের ভিডিঅটো শেয়ার করে দিব যাতে সকলে গম পায় প্লিজ হাত জোর করে অনুরোধ করেছো সকলে যাতে চেনেলটো সাবস্ক্রাইব করে দেওয়ার পেছন অল করে দিয়ে আর সকাল বন্ধু বান্ধবের ভিডিঅটো যাতে শেয়ার করে দিয়ে যাতে সকলে গম পায় বন্ধুকাল সরকারের যে স্বাস্থ্য বিভাগের ফল ভেকেন্সি মুখি আসে ভেকেন্সি সময় গেট থ্রি গেট ফোর ভেকেন্সি আছে এই গেট থ্রি গেট ফোর আর নন টেকনিক্যাল ভেকেঞ্চিৰ বন্ধুসকল এতিয়ালৈকে নন টেকনিকেল কোনো ধৰণৰ ন'টিছ পকাক পোৱা নাই বন্ধুসকল নন টেকনিকেল এতিয়ালৈকে কোনো ধৰণৰ নোটছ প্ৰকাক পোৱা নাই আৰু নন টেকনিকেল নোট পকা পোৱা নাই বন্ধুসকল কিয় পোৱা নাই বন্ধুসকল নন টেকনিকেলৰ কাৰণে গেট ফৰ ভেকেঞ্চি হাতে গেট ফৰ ভেকেঞ্চি সাধানে পৰীক্ষাটো সাধাৰণতে বানপানীৰ ফলত পোচপন্ন হৈ আছে সেইবাবে সাধাৰণতে বানপানীৰ ফলত সাধাৰণতে পুষ্পন হৈ থকাৰ বাবে সাধাৰণতে নন টেকনিকেল সাধাৰণতে পৰীক্ষাটোৰ সাধাৰণতে নোট প্ৰকাশ পোৱা নাই বন্ধুসকল নন টেকনিকেল হতন্তিৰ নোট পকাশ পোৱা নাই গেট সাধনতে যিটো গেট ফৰ পৰীক্ষা সাধাৰণতে পোচপন্ন হৈ থকাৰ উপাৰন্ত নন টেকনিকেল পৰীক্ষাটো সাধাৰণতে এতিয়ালৈকে সাধাৰণতে ন'টিছ প্ৰকাশ পোৱা নাই বন্ধুসকল কোনো ধৰণৰ চিন্তা কৰিবলৈ কথা নাই যিটো স্বাস্থ্য বিভাগৰ ফালৰ পৰা যিটো সাধাৰণতে পৰীক্ষাটো হ'বলগীয়া আছিলে তিনি জুলাই তাৰিখে হ'ব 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 বুলি সাধাৰণতে উল্লেখ কৰিছিল পোষ্টপন্ন ন'টিছত অৰ্থ জুন তাৰিখে যিটো সাধাৰণতে ন'টিছ প্ৰকাশ পাইছিল আৰু ঊনৈছ জুন তাৰিখে যিটো পৰীক্ষা আছিলে সেইটো হ'বলগীয়া আছিলে সেইটো সাধাৰণতে পোষ্টপন্ন কৰাৰ ফলত আকৌ সাধাৰণতে পৰীক্ষাটো তিনি জুলাই তাৰিখে পৰীক্ষাটো কেতিয়াও অনুষ্ঠিত নহয় বন্ধুসকল কোনো ধৰণৰ চিন্তা কৰিবৰ কথা নাই আকৌ পোষ্টপোন হ'ব আজিকালিৰ ভিতৰত আকৌ নটিছ আহিব আকৌ পোষ্ট পুষ্পন হ'ব বন্ধুসকল পুষ্পন আকৌ হ'ব বন্ধুসকল কোনো ধৰণৰ চিন্তা কৰিবলৈ কথা নাই বন্ধুসকল আকৌ পুষ্পন আহিব এতিয়ালৈকে কোনো ধৰণৰ নোটিছ অহা নাই মই ন'টিছ আহিলে মই জনাই দিম এতিয়ালৈকে কোনো ধৰণৰ নোটি অহা নাই চাওক বন্ধুসকল এতিয়ালৈকে কোনো ধৰণৰ এক নোট অহা নাই কোনো ধৰণৰ আপডেট অহা নাই বন্ধুসকল কিন্তু সকলোৱে ভাবি আছে যে তিনি জুলাই তাৰিখে যিটো আধাৰণতে পৰীক্ষা হ'বলগীয়া হৈছে সেইটো পৰীক্ষাৰ কিয় এতিয়ালৈকে ন'টিছ হোৱা নাই আৰু আকৌ যিটো এডমিট কাৰ্ড ডাউনলোড কৰিব লাগিব নাই সকলো ডিটেইলছ সেইটো ভিডিঅ'ৰ জৰিয়তে জানিব জানিব পাৰিব মোৰ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক তাৰপাছত হল কৰি দিয়ক আৰু ভিডিঅ'টো চিমিনাকৈ চাব সকলো ডিটেইলছ মই সাধাৰণতে কম বন্ধুসকল কোনো ধৰণৰ চিন্তা কৰিবৰ কথা নাই যিটো সাধাৰণতে আকৌ এডমিট কাৰ্ড ডাউনলোড কৰিব লাগিব নাই সকলোৱে সাধাৰণতে ভাবি আছে সকলোৱে সাধাৰণতে প্ৰশ্ন কৰি আছে সকলো মনত সাধাৰণতে ভাবি চিন্তাত আছে কাৰণ বহুত প্ৰিপাৰেচন কৰিছে বহুত ল'ৰা ছোৱালী

নহয় কাৰণ বানপানীৰ যিটো সাধাৰণতে পৰিৱেশ হৈ আছে বানপানীৰ সাধাৰণতে এতিয়া প্ৰত্যেক স্কুল কলেজত বন্ধ হৈ আছে প্ৰত্যেক স্কুল কলেজত যিটো চেণ্টাৰ হ'ব সেইটো চেণ্টাৰ আকৌ সাধাৰণতে আকৌ চেণ্টাৰ সাধাৰণতে সাধাৰণতে বেলেগ বেলেগকৈ চেণ্টাৰ হ'ব লাগিব কাৰণ বহুত চেণ্টাৰ সাধাৰণতে বহুত বানপানীৰ কবলত পৰিছে সেইবোৰ চেণ্টাৰত পৰীক্ষাটো অনুষ্ঠিত কৰিব নোৱাৰে আকৌ কাৰ্ড ডাউনলোড হ'ব বন্ধুসকল আকৌ ন'টিছ পাব একজামৰ ন'টিছ আকৌ পকা পাব এক্সাম আকৌ আকৌ পৰীক্ষাটো অনুষ্ঠিত হ'ব কোনো ধৰণৰ চিন্তা কৰিব লগত নাই আকৌ পৰীক্ষাটো অনুষ্ঠিত হ'ব আকৌ কাৰ্ড আকৌ ডাউনলোড হ'ব আকৌ একজামৰ সাধাৰণতে একজাম চেণ্টাৰ বেলেগ হ'ব কোনো ধরনের চিন্তা করলে কথা নাই কারণ বানপানীর আৰু পরীক্ষাটা আরও যাব বন্ধুকাল আরও পনেরো বিশ দিন সময় লাগবে পরীক্ষাটা অনুষ্ঠিত হবলৈ বন্ধুকাল কিন্তু পরীক্ষাটা জুলাই তারিখে পরীক্ষাটা অনুষ্ঠিত নহে আর মোটামুটি সাধারণ বিশ দিন পিছত অনুষ্ঠিত হব আকা নোটিস আকমিট কার্ড ডাউনলোড হব কোনো বন্ধুক চিন্তা করলে কথা নাই সকলো আপডেট দিয়ে থাকি মোট কেবল সাবস্ক্রাইব করে ৰাখক মূল কথা যে গেট গেট ফোর পরীক্ষাটা জুলাইতে পরীক্ষাটা অনুষ্ঠিত নয় বন্ধুক আকো পরীক্ষার নোটিস আইপে আপ এডমিট কার্ড ডাউনলোড হ্যাঁ আকাতে পরীক্ষাটা অনুষ্ঠিত হ'ব কোনো ধৰণৰ চিন্তা কৰিব লগা নাই আৰু স্বাস্থ্য বিভাগৰ ফালৰ পৰা যি সাধাৰণতে নন টেকনিকেল পৰীক্ষাটো ল'বলগীয়া হৈছিল নন টেকনিকেল পৰীক্ষাটো আচলতে নোটোৱে কিয় নাই বন্ধুসকল নন টেকনিকেল পৰীক্ষাটো আতন্তে নন টেকনিকেল যিটো পৰীক্ষা হ'বলগীয়া আছিল এই নন টেকনিকেল পৰীক্ষাটো সাধাৰণতে বন্ধুসকল অনুষ্ঠিত অনুষ্ঠিত সাধাৰণতে আৰু দেৰি হৈ যাব বন্ধুসকল আৰু এমাহ দুই মাহ হৈ যাব এইটো সাধাৰণতে পৰীক্ষা দিয়াৰ পিছতো সাধাৰণতে এক মাহৰ এক মাহ দেৰমাহ সময় লাগিব বন্ধুসকল কোনো ধৰণৰ চিন্তা কৰিবলৈ কথা নাই আপুনি প্ৰিপাৰেচন ভালকৈ কৰি থাকক কোনো ধৰণৰ নৰিচাৰলৈ যা দিম কোনো ধৰণৰ আপডেট ল'লেও জনাই দিম এডমিট কাৰ্ড কেতিয়া ডাউনলোড কৰিবলৈ জনাই দিম সকলো আপডেট মই দি থাকিম আৰু ৰিজাল্টটো কেতিয়া হ'ব গে'ট ফ'ৰ থ্ৰী এইটো ভিডিঅ'ৰ পিছত সকলো পাই যাব বন্ধুসকল কোনো ধৰণৰ চিন্তা কৰিবলৈ কথা নাই ভিডিঅ'টো যদি ভাল পায় লাইক এটাই চেলেটো যিটো নতুনকৈ ভিজিট কৰিছে প্লিজ নিজৰ প্ৰতি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিৰ ভিতৰত তুমি আলোচনা কৰিলোঁ ধন্যবাদ